কামৰূপৰ হাজত মহিলাৰ ৰণচণ দি ৰূপ চাৰি লাখ টকা মূল্যৰ অবৈধ সুৰাৰ বটল ভাঙিলে মহিলাই আবকাৰী বিভাগ বা হাজ আৰক্ষীৰ নহয় এইবাৰ সুৰাৰ বিৰুদ্ধে অভিযান হাজৰ মহিলাৰ চাৰি লাখ টকাৰ অবৈধ সুৰাৰ লগতে বাহন কোবাই ভাঙিলে ৰাজপথত পুনৰ অবৈধ সুৰাৰ বিৰুদ্ধে সৰব হৈছে হাজৰ মহিলা নিশা অবৈধ সুৰা কঢ়িয়াই অনা গাড়ী জব্দ কৰে শতাধিক মহিলাই হাজৰ ৰাজপথতেই কোবাই ভাঙিলে চাৰি লাখ টকাৰ অবৈধ সুৰাৰ লগতে বাহন আমি আগতে মদ বেপাৰীক হেৰি কৰি থৈ দিছিলোঁ আজি সকীয়াই থৈ দিছোঁ আজি এমাহমান ধৰি আমি ৰাজহুৱা সমদল কৰি আছোঁ আমি গাঁৱৰ মানুহখিনি মহিলাখিনিয়ে আজি চাঞ্চত পালোঁ আৰু স্থানীয় ল'ৰাও কিছুমানে সহায় কৰিছে গাড়ীখন আমি এখন গাড়ী ফুল মানে মদেৰে ভৰা গাড়ী এখন পালোঁ পাই পাই 60-70 বেগমান কাৰ্টুনমান আছিল আৰু গোটেইবোৰ মদ ভাঙি পেলালোঁ পেলালোঁ অঁ কোবাই ভাঙি দিলোঁ কোবাই ভাঙি দিলোঁ পুলিচো আছিল বা হেৰিও আছিল আমি কাকো ভয় কৰা নাই বহুত মানুহো আছিল আমি গোটেই আৰু কথা শুনা নাই চোৱা নাই আৰু গোটেই ভাঙিছোঁ গাড়ী নিব খুজিছিল গাড়ীৰ মাজত বহি লৈছোঁ গাড়ীৰ আগত বহি লৈছোঁ বহিলে গাড়ী নিব দিয়া নাই গোটেই মহিলাখিনি লগ লাগি চব ভাঙি পেলাইছোঁ গোটেই ভাঙি এটা এটা তাৰমানে হেৰি হৈ যোৱা নাই কিমানমান হ'ব লাগে প্ৰায় আৰু এটাও এৰা নাই আৰু অলপ মানে গোটেই বোলে কাৰটো কাষত থোৱাই পৰি আছে চব কমাই ভাঙিছোঁ এটাও একৰা সেইকাৰণে গাড়ী নিবও নিদিলোঁ আমি ইয়াতে প্ৰায় শতাধিক আছোঁ আৰু গাড়ীৰ দৰ্জা ভাঙি উত্তেজিত মহিলাই গাড়ীৰ ভিতৰতে কোবাই ভাঙিলে অবৈধ সুৰাসমূহ উত্তেজিত মহিলাই সুৰা কঢ়িয়াই অনা গাড়ীখনত আক্ৰমণ কৰে আবকাৰী বিভাগ আৰু হাজ আৰক্ষীৰ আশীৰ্বাদত অবৈধ সুৰা ব্যৱসায়ীয়ে চলাই আহিছিল ৰমৰমীয়া ব্যৱসায় অবৈধ সুৰা কঢ়িয়াই অনা গাড়ীখনৰ নম্বৰ হৈছে AS01QC7023 হাজৰ পৰা কমলাকান্ত দাসৰ ৰিপৰ্ট Pratah Time. অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কাগজ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্চ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল হৰি মন্দিৰ পথ গুৱাহাটী আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট বিজয়নগৰ কামৰূপ অসম মোবাইল নং 9435114666 আৰু 7002472813 মেইল আইডি প্ৰভাতী অসম @gmail.com